এতিয়া ফাইনেলি আহি পিনি জেঠাইহঁতৰ ঘৰ পালোহি আৰু আহি পিনিয়ে মই ৰভাটো অকণমান দেখুৱাই দিছোঁ মানে বনাই আছে আৰু বহুতখিনিয়ে আছে বনাব লগা এতিয়া দাদাৰ ৰুমটো দেখুৱাম দাদা মানে এক্সট্ৰাকৈ ৰুম আছে এইফালে এতিয়া দেখুৱাম দাদাৰ ৰুম মানে মাহীয়ে দেখুৱাব এই মাহীক চিনি পাইছে এইফালে ভণ্টি এইফালে সজাই আছে এইফালে মাহীয়ে এতিয়া দেখুৱাব এইটো মানে দৰা কইনাৰ ৰুম এইটো আমাৰ কি মণিপুৰী আঁঠুৱা হয় এবাৰ দেখুৱাই দিছোঁ ভালকৈ দৰা কইনা একচুৱেলি ঘৰটো হোজাইতে হয় মানে নগাঁও হোজাই ইয়াত মানে এদিন দুদিন থাকিব আৰু তো সেইকাৰণে দৰা কইনা ৰুমটো অকণমান চিজিল কৰি দিছে এইফালে ডাইনিং টেবুল আছে এইফালে বহিবৰ কাৰণে এইফালে পেণ্ডেল বনাই আছে যিহেতু পালেহি বিয়া এইফালে এতিয়া গৈছোঁ ওপৰলৈ মাহীয়ে লৈ গৈছে ৰিচিপশ্যনটোৰ ওপৰত হ'ব মানে কালি আহিলোঁ কালি ভিডিঅ' কৰা নহ'ল ভাগৰ লাগি আছিলে সেইটো কাৰণে আজিয়ে মই চাবলৈ আহিছোঁ যিহেতু ইমান জেগা নাই ইয়াত সেইটো কাৰণে ওপৰতে ৰিচিপশ্যনটো কৰিছে এইফালে লাইট চাইট ফিটিং কৰিছে ভাগৰ লাগি গ'ল এইফালে মই উঠোঁতে দেই এবাৰ মই ওপৰৰ পৰা দেখুৱাই দিছোঁ এয়া পেণ্ডেল তৰি আছে আৰু এইফালে ভাইটি ৰখি আছে সেইটো ক'কনৈ জানো এইফালে ৰখি আছে ক'ৰবাত যায় চাগে মানে ওচৰতে আৰু এখন বিয়া আছে দৰা কইনা দুজনে ডক্তৰ হয় বিয়া 27 তাৰিখে আছে বোলে তেওঁলোকৰ পৰা পেণ্ডেল তৰি আছে একেই তাহাঁতৰ ইমান জেগা নাই ওপৰতে চাগে দিব তাহাঁতৰো ৰিচিপশ্যন হয়নে এইটো গোটেই ঘৰটো আমি য'ত এতিয়া বাস কৰি আছোঁ এইটো সোমাই অহা ৰাস্তাটো আৰু পোনে পোনে এইখন এইটো হৈছে জেঠাই ঘৰ সেইটো ওপৰত হ'ব ৰিচিপশ্যন এইফালে দৰাজনে কিবা এটা কৈ আছিলে কিন্তু মোৰ ভিডিঅ' অন কৰা অলপ দেৰি হ'ল দৰা সাজতে দেখিলে ভাল লাগিব মাহী চব জেগাত এণ্ট্ৰি বুলি কৈছে মাহীয়ে মাহীক দেখিব মই তাৰপৰাই কৈ আহিছোঁ মাহীক দেখিবই বুলি মাহীয়ে কি ভাল চবতে এটেণ্ড কৰিব পাৰিলে ভালহে আমি মেহেন্দি চেহেন্দি লগাই আজৰি হৈ মেলি এতিয়া ফেচিয়েল কৰিব লৈছোঁ মানে চবকে কৰি মেলি দিলোঁ লাষ্টত আমি এতিয়া দুজনী লগাম এতিয়া দুটাই বাজিবলৈ হ'ল এতিয়া আমি ফেচিয়েল কৰিব লৈছোঁ তাইক মই কৰি দিম মোক তাই কৰি দিছে দৰা কইনা ষ্টেজ কমপ্লিট হ'ল দেখিছে আৰু এইফালে চবে ভাত খাই আছে মানে বিয়াৰ আগদিনাখনেই চবে ৰভা তলিতে ভাত খাইছে বিয়া বুলি চবে ফূৰ্তি কৰি আছে আৰু ভিনদেউয়ে মোৰ নামটো লৈ সদায় জোকাই থাকে বৰষাৰ কাৰণে আৰু এইফালে ষ্টেজত ফুল চুল লগাই আছে দৰা কইনা তৰালি ফুৰা এটি মন উন্মাদ হৈ হেপাহৰ বিচৰণ ধুপি ধুপি তৰালি ফুৰা এটি মন উন্মাদ হৈ হেপাহৰ বিচৰণ গানৰে গুঞ্জন আলোড়ন বুকুতে বাজি থকা জীৱন ৰোদৰে সাঁতোৰং সাঁতুৰি পাৰি হ'বনে যে মন যাত্ৰা হেপাহিছিলাতে সাগৰ সমান যাত্ৰা অকণমানি পৃথিৱীৰ অকণমান যাত্ৰা শিখৰৰে হেপাহি অনুমান যাত্ৰা যে নাকি আঁকি যাবে মনে কৰা অভিমান সাজি নগৰ নিজাকৈ সপোনৰে পৃথিৱী এখন
জুখি চাবলৈ সমুখত আছে কত বাধাৰে উজন গানৰে গুঞ্জন আহুৰণ বুকুতে বাজি থকা জীৱন ৰোদৰে